This time, let's go to Goa. আছো আপোনালোকৰ শিমলুগুৰি ট্ৰেইন ষ্টেচনত, ইয়াৰ পৰা গুৱাহাটীলৈ ট্ৰেইন আছে, তো গুৱাহাটীত গৈ লগ পাম। গুড মৰ্ণিং এভৰিৱান, এতিয়া গুৱাহাটী পালোহি, ইয়াৰ পৰা এয়াৰপৰ্ট যাব লাগে, তো এয়াৰপৰ্টত লগ পাম। এতিয়া গুৱাহাটী এয়াৰপৰ্ট আহি আছোঁ, অলপ পিছত গুৱাহাটী এয়াৰপৰ্ট পাই যাম। ফৰ্ট দিলচা এটা ফৰ্ট।